আজি বুকাজানত অসম বহুমুখী সমবায় সমিতি লিমিটেডৰ এটা শাখা কেন্দ্ৰৰ উদ্বোধন কৰা হয়। এই উদ্দেশ্যে সমিতিৰ কাৰ্যবাহী উপদেষ্টা শ্ৰীবাস চন্দ্ৰনাথৰ সভাপতিত্বত এখন উদ্বোধনী সভা অনুষ্ঠিত হয়। বোকাজান আৰক্ষী থানাৰ সমীপৰ নিজা শাখা কেন্দ্ৰত অনুষ্ঠিত উক্ত উদ্বোধনী সভাত আদৰণি ভাষণদাতা সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে অসম সমবায় সমিতিৰ পাৰ্বত্য বিভাগৰ বিভাগীয় মহাপ্ৰবন্ধক ধনসিং টিমুঙে। আনহাতে আজিৰ অনুষ্ঠানত মুখ্য অতিথিৰূপে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ ভূমি সংৰক্ষণ বিভাগৰ কাৰ্যবাহী সদস্য মাধুৰ্য দেখিয়াল ফুকন উপস্থিত থকাৰ লগতে আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে বোকাজান পৌৰসভাৰ অধ্যক্ষ বিনোদ কুমাৰ শ্বাহ, পৰিচালক মণ্ডলী কুশৰ কুমাৰ দত্ত, যোৰহাটৰ মুখ্য কাৰ্যালয়ৰ প্ৰশাসনিক বিষয়া দিলীপ বৰা, অন্যান্য জিলাৰ শাখাসমূহৰ মহাপ্ৰবন্ধককে ধৰি আন কেইবাগৰাকী গণ্য মান্য ব্যক্তিৰ লগতে স্থানীয় ৰাইজ উপস্থিত থাকে। আজিৰ অনুষ্ঠানক উপ উদ্বোধন কৰি নিজৰ ভাষণ প্ৰসংগত মুখ্য অতিথিৰূপে উপস্থিত থকা মাধুৰ্য দেখিয়াল ফুকনে উদ্যোগ নগৰী বোকাজানত থকা নিবনুৱাসকলৰ সংস্থাপনৰ ক্ষেত্ৰত এই সমবায় সমিতিয়ে বিশেষ ভূমিকা পালন কৰাৰ লগতে বোকাজানৰ পিছপৰা অঞ্চলসমূহৰ সাধাৰণ জনতাক সকাহ দিব বুলি আশা ব্যক্ত কৰে। লগত মাতে হাত কিনে আগবাঢ়ি যাব আপোনালোকৰ যি লক্ষ্য উদ্দেশ্য সেই লক্ষ্য উদ্দেশ্য সফল হওক তাৰ কামনা কৰিছোঁ। ৰাওনা হ'ব দিনত আমাক আপোনালোকে যি সহায় সহযোগিতা বিচাৰিব নিশ্চয় আমি আমাৰ পৰ্যায়লোক অনুসৰি আমি আপোনালোকক সহায় সহযোগিতা আগবঢ়াম। ইয়াৰ লগে লগে মই এটাই কথা কওঁ যে উদ্যোগী নগৰী বোকাজান নামেৰে পৰিচিত এই অঞ্চলত বিভিন্ন পিছ পৰি থকা মানুহ আছে খুব সহজৰ ওপৰত বিভিন্ন সময়ত এনেধৰণৰ বহু আঁচনিয়ে আমাক ঢুকি পোৱা নাছিলে। নিশ্চয় আপোনালোকৰ এই বহুমুখী সমবায় সমিতিৰ উদ্যোগত আমাৰ পিছ পৰি থকা ৰাইজক সকাহ দিব উঠি হোৱা নৱ প্ৰজন্ম মাতৃ হওক তাৰে কামনা কৰিছোঁ। আমাৰ মুখ্য কামটো হ'ল এটা পাৰ্ট হ'ল বেংকিং চাৰ্ভিচ। বেংকিং চাৰ্ভিচটো আমি অহাকালিৰ পৰা আমি বেংকিঙৰ কামটো আৰম্ভ কৰি দিম আৰু বিশেষকৈ মানি ট্ৰেঞ্চফাৰিং কিবাকিবিটো এইবিলাক আমি এপ্ৰিলৰ পৰা ষ্টাৰ্ট কৰিম। কিন্তু বৰ্তমান থ্ৰী বেংকেটিং ৰিকাৰিং ডেইলি কালেকশ্যন এইবিলাক আমি আৰম্ভ কৰি দিম আৰু সম্পূৰ্ণ গভৰ্ণমেণ্টৰ কিবা ছচাইটি হয় একাউণ্টছ খোলাটো আপোনালোকৰ যিটো বাধ্যতা বেংকে লয় সেইমতে আমিও ল'ব লাগিব সেইমতেহে ল'ম আমি এইটো হওক। তাৰপিছতে এটা পাৰ্ট আছে অসম চৰকাৰে আমাক 51 crore বাজেট ধৰিছে সেই 51 crore আমি পৰ্যায়ক্ৰমে আমি ল'বলৈ আমি কিবা কৰা হৈছে। বৰ্তমান আমি 80 lakh গভৰ্ণমেণ্ট ফালৰ পৰা আমি সাহাৰ্য পালোঁ অলৰেডি ৰিলিজ কৰা হ'ল সেইটোতো আমি পালোঁ। বাকী আৰু বাকী যিহেতু 50 crore 20 lakh আছে তাৰমানে আমি DPRৰো আমি প্ৰিপেয়াৰেশ্যন কৰি আমি ছাবমিশ্যন দি কৰি তাৰপিছত আমি আকৌ আনি থাকিম। সেইকাৰণে বোকাজানৰ ক্ষেত্ৰত আপোনালোকে আমি যিটো চিন্তা কৰিছোঁ ইয়াৰ গাঁৱলীয়া অঞ্চলত আমি ক্ষুদ্ৰ ক্ষুদ্ৰ যিবিলাক প্ৰজেক্ট কৰিব বিচাৰিছোঁ যাতে গাঁৱলীয়া মানুহেও ইয়াত লাভজনক হয় তাৰ বাবে আমি ক্ষুদ্ৰ ক্ষুদ্ৰ প্ৰজেক্ট হ'বলৈ চিন্তা কৰিছোঁ। এইটো হ'ল আমি এটা কথা চিন্তা কৰিছোঁ বিশেষকৈ আমি গাঁও অঞ্চলত আমি সোমাওঁ আৰু বহুত আশাবাদী যে যিহেতু নহওক আমি ইয়াতে এডুকেটেড আনএমপ্লয়মেণ্ট ইয়াত বহুত আছে তেখেতসকলকো আমি এমপ্লয়মেণ্ট দিয়াৰ ক্ষেত্ৰত আমি ক্ষুদ্ৰ ক্ষুদ্ৰ প্ৰজেক্ট আমি দিবলৈ আমি লাভজনকভাৱে আমি দিব পাৰিম। নিউজ 12 অসম নৰ্থ ইষ্ট যাত্ৰা আমাৰ অবিৰত সংকল্প অপ্ৰতিৰোধ্য।